আচ্ছা, এই আমাৰ বগৰী থানাত এটা কেছ ৰেজিষ্টাৰ হৈছিলে 26 জুলাইত 636/21 কেছ নম্বৰটো, আৰু 120B409 IPC আৰু এটা ছেকশ্যন আছিলে লগত আমাৰ স্পেচিয়েল আছিলে 7A BC Act, মানে প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্টখন আমি মানে লগাইছোঁ আমাৰ ছেকশ্যনকেইটা। সেইটোত আপোনাৰ আমাৰ এই কেছটো দিয়া হৈছিলে আমাৰ SGO Civil আছে পাহাৰ সাৰথি জহৰী ছাৰ, তেখেতে লছ কৰিছিলে এবাৰ এখন, আৰু তেখেতৰ মানে এলিগেশ্যনটো এনেকুৱা আছিলে যে তেখেতে মানে ব্ৰাইব লয় বুলি, মানে টকা লয় বুলি ফাইল পেঞ্চন ফাইলবোৰ মানে প্ৰচেছিং কৰিবৰ কাৰণে, মানে বিনিময়ত তাৰমানে পইচা লয় বুলি আমাৰ এটা এলিগেশ্যন আছিলে, আৰু সেইকাৰণে মানে তেখেতে কেছটো দিলে। তাৰপিছত আমি মানে যোৱা 26 আগৰ পৰা এইটো আমি চলাই আছিলোঁ, অভিযান চলাই আছিলোঁ, আৰু তাৰপিছত আমি পোৱা নাছিলোঁ তেখেত মানে বহুত দিনৰ পৰা পলাই আছিলে, ঘৰতো গৈছিলোঁ, তেখেতৰ যিমান ঘৰত থাকিব পাৰে পৰগ'ল যিখিনি লোকেশ্যন আছিলে বিচাৰি থকা হৈছিলে, কিন্তু আমি পোৱা নাছিলোঁ। কিন্তু তাৰপিছত আমি খবৰ পালোঁ যে তেখেত হস্পিটেলাইজ হৈছে দুদিনমান আগতে, আৰু কিবা মানে বেমাৰ আছিলে তেখেতৰ, ত' আমি সেইখিনি কৰাই কিনে তেওঁলোকক ডক্টৰৰ পৰা যেতিয়া পাবা এটা মানে এটা গ্ৰীণ ছিগনেল পালোঁ যে তেখেত এতিয়া অ'কে আছে, ত' ইমিডিয়েটলি আজি আমি তেখেতক আজি ইভিনিং মানে হেৰি কৰি আনিছোঁ, মানে তাৰপৰা মানে লৈ অনা হৈছে গুৱাহাটীৰ পৰা, গুৱাহাটী দিছপুৰ হস্পিটেলত তেখেত আছিলে এডমিট হৈ, তাৰপৰা আনি আজি সুপ্ৰচাৰ কৰা আমি এতিয়া থানাত বৰ্তমান ৰখা হৈছে। কি নাম আছে ছাৰ? চন্দ্ৰ সন্দিকৈ নামটো তেখেতৰ, হয় হয়, তেখেত একচুৱেলি UDA হয়, মানে ডেপুটি ইন্সপেক্টৰ স্কুল যিখন আছে নৰ্থ চন্দ্ৰ সেইটো অফিচত তেখেত UDA হয়, তেখেতে মানে পেঞ্চনৰ কামখিনি কৰে। পৰৱৰ্তী আমাৰ যিখিনি আছে মানে কৰিবলগীয়া, আমি অলপ ফুটপোষ্ট কৰি আছোঁ আৰু উইটনেছ আছে আমাৰ, আৰু অলপমান আমি অলপ মানে অলপ তথ্য গোটাই আছোঁ ডিটেইলছ আৰু অলপমান, যাতে অলপ ভালকৈ আমি বস্তুটো আৰু অলপ মানে সেই মানে কৰি চাব পাৰোঁ চাৰ্জাৰী চাই কিনে, আৰু যদি কোনোবা আছে আমি তেওঁকো মানে কৰেক্ট কৰিম লগতে এৰেষ্ট হোৱা বুলি ক'ব পাৰি। এৰেষ্ট হোৱা বুলি আমি এতিয়া একচুৱেলি ফুটপোষ্ট কৰি আছোঁ,